ৰেলৰ টয়লেটত ভৰাই গাঞ্জা সৰবৰাহ হুজা ৰেল ষ্টেচনত আৰক্ষীয়ে এক অভিযানত নামনিমুৱা আগৰতলাৰ ৰাণী কমলাপতি এক্সপ্ৰেছৰ পৰা জব্দ কৰিলে 192 কেজি গাঞ্জা ৰেলখনৰ দুটা ডবাৰ টয়লেটত ভৰাই অনা হৈছিল এই গাঞ্জাখিনি আৰু এই গাঞ্জাখিনিৰ বজাৰ মূল্য 20 লাখ টকাতকৈ অধিক হ'ব বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে অৱশ্যে আৰক্ষীয়ে অভিযানত আটক কৰিব নোৱাৰিলে কোনো সৰবৰাহকাৰী আৰু যেহেতু টয়লেটত এনেধৰণে সৰবৰাহকাৰীয়ে গাঞ্জা সৰবৰাহ কৰি আহিছিল পূৰ্বেও এনেধৰণৰ ঘটনা সংঘটিত কৰি আহিছিল তথ্য লাভ কৰিছিল আৰক্ষীয়ে আৰু তাৰ পাছত আৰক্ষীয়ে যে অভিযান চলাইছিল আৰু তাৰ পাছত আগৰতলাৰ ৰাণী নামনিমুৱা আগৰতলাৰ ৰাণী কমলাপতি এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে 192 কেজি গাঞ্জা টয়লেটত লুকুৱাই আনিছিল এই গাঞ্জাখিনি ৰেলখনৰ দুটা ডবা টয়লেটত ভৰাই অনা হৈছিল এই গাঞ্জাখিনিৰ বজাৰ মূল্য 20 লাখ টকাতকৈ অধিক বুলি ইতিমধ্যে প্ৰকাশ কৰিছে আৰক্ষীয়ে কিন্তু কোনো সৰবৰাহকাৰী আটক কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে গাঞ্জা জব্দ কৰিছে টয়লেটৰ পৰা ৰেলৰ টয়লেটত ভৰাই গাঞ্জা সৰবৰাহ কৰিছিল একাংশ দুষ্ট চক্ৰই ৰাণী কমলাপতি যোনখন ট্ৰেইন আপোনাৰ ত্ৰিপুৰা পৰা আহে তাত আপোনাৰ বৃহৎ পৰিমাণৰ গাঞ্জা আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু একজেক্টলি কিমান ৱেইট হ'ব আমি ক'ব পৰা অৱস্থা নাই কিন্তু 2 কিলো ওপৰ বুলি আমি এটা অনুমান কৰিছোঁ আৰু সেই ক্ষেত্ৰত আমাৰ এছ পি ছাৰৰ নিৰ্দেশ মৰ্মে আৰু তেখেতৰ ছুপাৰভিজনত এটা টীম আমি পঠাইছিলোঁ আমি ট্ৰেইনত আৰু জি আৰ পিৰ সহযোগত আমি এই গাঞ্জাখিনিবলৈ আমি সক্ষম হ'লোঁ ইয়াত প্ৰতিটো স্তৰৰ বুজাই পুলিচৰ মানুহ ইয়াত ইনভল্ভ আছিলে যেনেকৈ অ' চি লামডিং অ' চি বুজাই তাৰ উপৰিও আমাৰ ডি এছ পি হেডকোৱাৰ্টাৰ সকলোৱে ইয়াত ইনভল্ভ আছিলে আলটিমেটলি এটা বিৰোধ সফলতা বুলি ক'ব পাৰি বাকী তদন্ত চলি আছে আৰু যদি কিবা আমি নিট পাওঁ তেতিয়া আপুনি নিশ্চয় জনাম আমি এতিয়ালৈকে আনুমানিক 2 কিলো ওপৰত ক'ব পাৰিম কাৰণ আমাৰ এতিয়া আপুনি দেখিছে আমাৰ যিটো ত্ৰিপুৰাৰ পৰা আহিছিলে আমাৰ তেতিয়া এটা বিশেষ সূত্ৰৰ পৰা আমি গম পাওঁ